family, good morning. কি খবৰ আপোনালোকৰ? আশা কৰো সকলোৱে ভালে কুশলে আছে। আমাৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। এতিয়া আমি গৈ আছো মন্দিৰলৈ। আমাৰ ছোৱালীজনীয়ে আজি 5টা বছৰ সম্পূৰ্ণ কৰিলে আৰু তাকে ভগৱানৰ পৰা অলপ আশীৰ্বাদ লও বুলিয়ে তাইক মন্দিৰলৈ লৈ গৈ আছো। আৰু আপোনালোকে আশীৰ্বাদ কৰিবচোন তাই যাতে ভালে কুশলে ডাঙৰ হ'ব পাৰে। বাৰ্থডে বুলি তেনেকুৱা পাৰ্টি একো নকৰোঁ, অকল ঘৰৰ মানুহখিনিয়েহে থাকিব আৰু তাই জিদ কৰি আছে কেক কাটিব বুলি। তো সেইকাৰণে তাইক সৰুকৈ এটা কেক আনি পেলাই কাটিবলৈ দিয়া হ'ব। আৰু কি কি কৰোঁ বাৰ্থডেত, কি কি কৰোঁ সেইখিনি বাৰু আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমাৰ বাৰ্থডে গাৰ্ল আজি হোৱাইট কালাৰৰ ফ্ৰক এটা পিন্ধাই দিছোঁ এতিয়া মন্দিৰত যাম বুলি। তো এতিয়া আমি মন্দিৰলৈ গৈ থাকোঁ, আপোনালোকক লগ পাম। ফ্ৰেণ্ডছ, ঘৰত আহি পালোঁ আৰু আহি মা জেঠীহঁতে ৰন্ধা বঢ়াৰ কামত লাগি গৈছে আৰু মানে পুৰা ব্যস্ত। Found myself in my regret. I've become a